গাইজ, গুড মর্নিং, ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই জাহ্নবী, সকলোকে মোৰ চেনেললৈ পুনৰ স্বাগতম জনালোঁ। আজি আমি গৈ আছোঁ মাইবেলা, মোৰ বাৰ লগৰ ছোৱালী এজনী বিয়া হ'বলৈ। চ' আহকচোন, বেছি দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ। গাইজ আহকচোন, আমি গৈ থাকোঁ। এয়াই যি বিয়াৰ এনভাইৰনমেণ্ট আপোনালোকে দেখিছে, এতিয়া ফটো ছেশ্যন চলি আছে, আৰু এনজয়মেণ্ট দেখা পাই থাকিব। চ' ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকক। দেখিছে মানুহবিলাকে ধুনীয়াকৈ খাইছে। তেনেহ'লে মই খাই লওঁ, চাই থাকক ভিডিঅ'টো শেষলৈকে। দেখিছে এয়া আমাৰ কইনা। হাই কৈ দিয়া, হাই কৈ দিয়া, হাই কোৱা। দেখিছে বিয়াৰ এনভাইৰনমেণ্ট। অঁ খোপাটো এইফালে কইনাৰ হকীয়ে আমি এতিয়া বহি আছোঁ বিয়াত। ভাল লাগিছে, আপোনালোকে কইনাক দেখিছে, মানুহ আহিছে, দৰালৈ এতিয়া ৰখোঁ, বাট চাওঁ কি হয়, চাওঁ ৰখোঁ নে নৰখোঁ দৰা অহালৈকে। চাই থাকক আপোনালোকে। দেখিছে এতিয়া কইনা ভনীয়েকে ভৰি ধুৱাইছে। নাই জানা, নাই জানা মেৰি মাই, মেদ নাল নাই জানা। নাই জানা, নাই জানা মেৰি মাই, মেদ নাল নাই জানা। পহলি পহলি বার মেনু দিওর লেনে আ গয়া, পহলি পহলি বার মেনু দিওর লেনে আ গয়া। দিওর দে নাল মেরি জাঁদি এ বলা, কুন্ড চুকিয়া না যায়, মুহ বোলিয়া না যায়, কুন্ড খোলিয়া না যায়। দিওর ওয়ে দিওর তে দিল দা চোর, মে দে নাল নাই জানা। যা কয়না মা কে নিয়মবো করিছে, মেরি মায়ে মেদ নাল নাই জানা।
वार मैनू जेठ लैने आ गया, दूजी दूजी वार मैनू जेठ लैने आ गया। जेठ ते नाल मेरी जांदी है बला, कुंड चुके आना जाए, मुआ बोले आना जाए, कुंडा खोले आना जाए। जेठ जेठ दा मोटा पेट मैद नाल नहीं जाना, नहीं जाना, नहीं जाना मेरी माए मैद नाल नहीं जाना। দৰা আহি পাইছেহি অলৰেডি, এতিয়া মানুহবিলাকে আগচিব, আপোনালোকে চাই থাকক। দেখিছে মানুহবোৰ ৰখি আছে। দেখিছে দৰা আহিছে, এনেকে আগচিছে, আপোনালোকে দেখিছে। পৰা গুচা এনজয়মেণ্ট আপোনালোকে দেখিছে, সকলোৱে বহুত এনজয়মেণ্ট কৰিছে। ভিডিওটো শেষলৈকৈ চাই থাকক, স্কিপ নকৰাকৈ। চবে বহুত এনজয়মেণ্ট কৰিছে, আপোনালোকে দেখিছেই। আৰু এইডোখৰ অকণমান দীঘলীয়া হয়, সেইকাৰণে আপোনালোকে যদি ব'ৰ পাৰে অলপ, দেন ফৰৱাৰ্ড বাটনটো টিপি শেষৰখিনি চাই গৈ থাকক।
ছোৱালী ঘৰ মানুহে 2000 টকা খুজিছে, কিন্তু দৰা ঘৰ মানুহে দিছে 100 টকা। সেইকাৰণে চবে যাবলৈ দিয়া নাই দৰা। এতিয়া গামোচা টনাটনী হৈছে, কোন যিকে চাওঁচোন আমি, দৰা ঘৰ নে ছোৱালী ঘৰ যিকে। এতিয়া দৰা ঘৰে নোৱাৰিলে, ছোৱালী ঘৰে জিকিলে, আপোনালোকে দেখিছেই। এতিয়া দৰা কইনাই মালা পিন্ধাব। আপোনালোকে দেখিলেই শুভ বিবাহ হৈ গ'ল। এতিয়া দৰা কইনাই ভিতৰলৈ জলপান খাবলৈ গৈছে। এয়াই আছিল আজি বিয়াৰ এনভাইৰমেণ্ট। আপোনালোকৰ চাই কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব। গাইজ, আপোনালোকে দেখিলে মোৰ বাৰ লগৰজনী বিয়া কেনেকৈ হৈ গ'ল। আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু মোৰ ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগে, তেন্তে প্লিজ লাইক কৰিব,
শেয়ার করব, কমেন্ট করব আর প্লিজ সাবস্ক্রাইব করবলৈ নাপাহৰিব। আর তার কাষতে থাকা বেল আইকনটো দবাই দিব যাতে মোর নতুন ভিডিও আহিলে আপনাদের নোটিফিকেশন আহে। টিল দেন টেক কেয়ার, বাই বাই, আন এটা ভিডিও লগ পাম।